Hello friends, welcome back to my channel. More in a video level, Hokoloka Punobar Swagatan Donesu, Aretia Borokun DS, Bahira Pura Borokun, Thanda Botor, Aruburokun DS, Tate, Moeta, Babiluazi, Bonan recipe, recipe Bonaman, Thanda Botor Jetu Mankakola Pura Monza, Bohe Tukana Rulumanda, Azi Manko, recipe Bonam chicken gravy, Aru chicken fry. এতিয়া মই বনাইছো চিকেন ফ্রাই প্রথমতে ভিডিও কবল নহলে বানাউতে আৰু সকলোৱে বনাব জানেই এটো কাৰণে মই ভাবিলু প্রথমকন দেখাবলে নহলে আৰু ইয়াতে মই পিয়াজটো হৰকাই দিছো তেল দি পিয়াজটো অলপ হৰকাই দিছো তাতে মছলা নহৰু আদা সকলোখিনি দি দিছো আৰু আৰু এফালে ইয়া জুইত বনোৱা হৈছে বয়লাৰ গ্ৰেভি একদম পুৰা ইয়া জুইত বনোৱা হৈছে আৰু ফলে জুইত বনা মাংখখিনি হৈ গল যিখিনি গ্রেভি বনাইছো এয়া হল আৰু খাবলে বহুত ধুনিয়া হয় জুইত বনালে খাই চাবছ আপোনকে বনাই আমার খানা হৈ গল এতিয়া আমি খাই লম আৰু খাই পেলাই লগ পাইছো আমাৰ খানা বিনা খাই কৰি হৈ গল কিন্তু বাহিৰ বৰখন হে দিয়া আছে হে তেতিয়া পৰা বৰখন দি আছে আজি ব্লগটো বিখেহে কোদাই আৰু কেনেকা পালে চাই কমেন্ট কৰি জনাবলে নাপা হৰিব আৰু মোৰ ৰেচিপিটোটা কেনেকা দেখিলে মানে ভালকে দেখাবল ন হলে বাৰ অলপ অলপ দেখালো আৰু সকলোৱে বনাব জানেই হেতু কাৰণে বিখেক বেছিকে দেখুৱা ন হলে আৰু আজি ব্লগটো চাই যদি ভাল পালে তেতিয়া লাইক কমেন্ট কৰি জনাব আৰু মোৰ চেনেলটো যিসকলে সাবস্ক্রাইব কৰা নাই নতুনকৈ ভিডিও চাইছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব যাতে আহিবলগীয়া সকলোবিলাক ভিডিও আপোনালোকে পাই থাকে তো আজিৰ ব্লগটো ইমানেই বাই বাই